আকৌ অনিমেশ কাণ্ড সংঘটিত হল এইখন অসমতে। বন্ধুসকল নমস্কাৰ জনাইছোঁ। বন্ধুসকল আকৌ অনিমেশ কাণ্ড সংঘটিত হল এইখন অসমতে। দেৰগাঁৱত সংঘটিত হল এই অনিমেশ কাণ্ডৰ পুনৰাবৃত্তি। ইংৰাজী নতুন বছৰৰ প্ৰথম দিনটোতে দেৰগাঁৱত সংঘটিত হৈছে এই বৰ্বৰ নিঃসংঘ হত্যাকাণ্ডত। নিশা মামৰণি গাঁৱৰ সঞ্জয় দাসে নিজৰ গাঁৱৰ পৰা বজাৰ কৰিবলৈ ওচৰৰে 2 নং মামৰণি গাঁৱত যাওঁতে দুৰ্বৃত্তই ছাগলী চুৰি নাম দি গছত বান্ধি বৰ্বৰভাৱে নিঃসংঘভাৱে প্ৰহাৰ কৰি কৰি অৱশেষত সঞ্জয় দাসক হত্যা কৰিলে। বন্ধুসকল অসমতে বেছি হত্যাকাৰী ধৰ্ষণকাৰী হিংসাকাৰীসকল আছে নেকি? এই অপৰাধীসকলৰ কিয় উচিত শাস্তি নহয়? চাওক, আমাৰ আইন আদালত আছে কিন্তু ভাল মানুহ নাই। এই অপৰাধীসকলৰ মাজৰে আইন ৰক্ষাকাৰীসকলৰে গোপনে লেনদেন চলে নেকি? নহ'লেনো হত্যাকাৰী ধৰ্ষণকাৰীসকল কেনেকৈ হাৰি যাব পাৰে? আপুনি কি ক'ব বিচাৰিব নিশ্চয় কমেণ্টত জনাব দেই। এই অপৰাধীসকলেই অসমখন এখন ধৰ্ষণৰ ৰাজ্য হিচাপে পৰিগণিত কৰিলে। বন্ধুসকল কি ক'ব বিচাৰিব নিশ্চয় কমেণ্টত জনাব। 4টা বজাত ওলাই গৈছিলে ঘৰলৈ। তেওঁ তিল আৰু কবি চবি এনেকৈ বিচাৰি গৈছিলে বজাৰৰ কাৰণে, বিহুৰ কাৰণে। তেওঁ উভতি আহোঁতে ছাগলী চোৰৰ সন্দেহত 7-8জনমান মানুহে ছাগলী চোৰৰ সন্দেহত তেওঁক ধৰিলে। ধৰি বান্ধি এজোপা গছত বহুত অত্যাচাৰ কৰিলে। অত্যাচাৰ কৰাৰ ফলত তেওঁ সেই মানুহজন মৃত্যুৰ হ'ল। তাৰপাছত মৃত্যু মানে আধা মৰা হ'ল আৰু। তাৰপাছত দেৰগাঁও চিকিৎসালয়ত ভৰ্তি কৰা হ'ল। দেৰগাঁও চিকিৎসালয়ৰ পৰা যোৰহাটত দিয়া হ'ল। যোৰহাটত তেওঁ 10:30 বজাত মৃত্যু হ'ল। কিন্তু আমি এইটো আমি গাঁৱৰবাসী হিচাপে আমি এইটোৱে জনাম যে দুখীয়া শাস্তি পাব লাগে আৰু শাস্তি পাবই লাগিব। আৰু মানুহজনক মন্দিৰৰ এইটো হয় লগে লগে হস্পিটেললৈ অনা হয় দেৰগাঁও চৰকাৰী হস্পিটেল। তাৰপিছতে তেওঁৰ অৱস্থা অলপ চিৰিয়াছ হোৱাৰ কাৰণে ইতিমধ্যে হস্পিটেলৰ পৰা আমাক জনায় যে তেওঁৰ কণ্ডিশ্যন বেয়া। তেওঁলোকে আমি তেওঁলোকক মানুহজনক যোৰহাট চিভিল হস্পিটেল পঠোৱাৰ কাৰণে ব্যৱস্থা কৰোঁ আৰু তেওঁক প্ৰেৰণ কৰা হয়। পিছত মানুহজনৰ মৃত্যু হোৱা বুলি আমি জানিব পাৰোঁ আৰু 6:30 বজাত ল'ৰাটোক মাৰি পেলাইনি এঘৰ মানুহত মৰিয়াই মৰিয়াই নিঃসংগভাৱে হত্যা কৰি বান্ধি থৈছে। তাৰপৰা গৃহস্থবোৰ এম্বুলেঞ্চ লৈ আহি পেলাইনি ভৰ্তি কৰিলে, তেওঁক মৃত বুলি ঘোষণা কৰা হ'ল। আৰু পুলিচ প্ৰশাসনো তালৈ গৈছিলে, কিন্তু এই কেছটো যাতে কোনো কাৰণত দোষী সাৰি যাব নোৱাৰে তাৰ ব্যৱস্থা প্ৰশাসনে যাতে ল'ব লাগে। বন্ধুসকল আজিলৈ আপোনালোকক বিদায় জনাই আকৌ আন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় অসম। ছাবস্ক্রাইব কৰক আসামিজ তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ।